everyone. আমি আজি গৈ আছো টাৱাং। কিন্তু আমি টাৱাং নাপাওঁ। আমি আজি ৰাতি থাকিম বমদিলাত থাকিম ৰাতি। আমি পুৱা ওলালো গুৱাহাটীৰ পৰা 6টা বজাত আমি গুৱাহাটীৰ পৰা ওলালো 10 বজাত আহি পালো তেজপুৰ। কি হ'ব এতিয়া বনাই আছো ন গৰম গৰম চাহটো মজা হ'ব এই ইমান লেটা চাহ আছে সস যিমানে লেটা চাহটো যিমানে ভাল এয়া দেখা আৰু মই দুটা একেলগে দেখাব খুব কম হয় কাৰণ এটাই ৰাইডিং কৰি থাকে বাইকৰ এয়া বোকা এইটো লগাই আনিছোঁ আমি দেখাত ভাল দেখা হ'ব এতিয়া আমি দেখাই আছোঁ প্ৰাইড অফ অৰুণাচল প্ৰদেশ অকল চাইনবোৰ্ডখন দেখা বাকী start হৈ গৈছে বৰষুণ দিলে কেনেকুৱা হ'ব এইটো ৰাস্তা হৈ থাকিব নে এতিয়া বমদিলা পাবলৈ মিনিমাম
কিলোমিটাৰ 60 কিলোমিটাৰ বাকী আছে 75 মই এবাৰ চাই দিছোঁ অলপ পোহৰৰ সন্ধান পাইছোঁ ট্ৰাকখনে আমাক মাৰি আছে খোলা ধোঁৱা লগতে ছাপ্লাই দি আছে আমাৰ ধূলি অৱস্থা বেয়া মাজে মাজে গৈ আছোঁ আমি আছোঁ এতিয়া বমদিলা আৰু ভালুকপুঙৰ মাজত এতিয়াও আৰু 52 কিলোমিটাৰ বাকী আছে গৈ ল'ব একা জোতা খুলি দিলে জোতাত বোকা সোমাই গৈছে মোৰ জোতাৰ অৱস্থা চাওক এয়া ये अवस्था जूता का ये लग गया धोखा घास कच्चा से घुस पेकिंग तो का বমদিলা তো কালি কি হলা আমি ৰাতি 9টাত পালোহি 9টাত পোৱাৰ পিছত আমি ধুনীয়াকৈ হোটেল বুক কৰিলোঁ খালোঁ আৰু শুই গ'লোঁ আৰু একো নাই শুয়ে গ'লোঁ কাৰণ যিটো অপলোডিং হৈছে আৰু একো কৰিবলৈ শক্তি নাই সেইটো কাৰণে আমি শুলোঁ দাস বাবু আৰু মই এতিয়া নেক্সট আমাৰ মৰ্ণিং উঠিলোঁ 5:17 হৈছে চ' আমি এতিয়া ৰেডি হৈ আছোঁ টু টাৱাং চ' আমি নেক্সট যাম টাৱাং চ' তাৰ ৰোড কণ্ডিশ্যনটো again I don't think like কালি নিচিনা হ'ব আৰু ভালেই হ'ব তাতকৈ